আপোনালোকক আকৌ এবাৰ মই মোৰ ইউটিউব চেনেল ANSS একাডেমীলৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই বাণীকান্ত কাকতি যেটো মেৰিট এৱাৰ্ড আছে 2026 চনত প্ৰজ্ঞান ভাৰতী স্কিমৰ আণ্ডাৰত তাত আপোনালোকে কেনেকৈ অনলাইন যোগে সফলতাৰে আপোনালোকে এপ্লাই কৰিব। এপ্লাই কৰাৰ গোটেইখিনি প্ৰচেছ আজিৰ ভিডিঅ'টোত বিতংভাৱে মই আলোচনা কৰিম। গতিকে আপোনালোকে যদি মোৰ চেনেল নতুনকৈ আছে নিশ্চয়কৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। আপোনালোকৰ মোবাইলৰ গুগল নহলে ক্ৰোম ব্ৰাউজাৰটো আপোনালোকে ওপেন কৰি ল'ব। তাত আপোনালোকে ইয়াতে সাৰ্চ কৰিব বাণীকান্ত কাকতি এৱাৰ্ড 2026। তো ইয়াতে লিখিব বাণীকান্ত কাকতি এৱাৰ্ড। তো ইয়াতে এনেকুৱা বাণীকান্ত কাকতি এৱাৰ্ড যেতিয়া আহিব আপোনালোকে তাত এটা প্ৰেছ কৰিব। প্ৰেছ কৰাৰ লগে লগে এনেকুৱাকৈ এটা ইন্টাৰফেস আপোনালোকৰ সন্মুখত আহি যাব। তো আপোনালোকে কি কৰিব, অলপ স্ক্ৰল ডাউন কৰি তলত আহিব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড। ঠিক আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে অফিচিয়েল যেটো ৱেবসাইট আছে বাণীকান্ত কাকতি award.org, ইয়াতে আপোনালোকে এটা ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহি যাব। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ইয়াতে লগইন আৰু ৰেজিষ্টাৰ নাও। যদি আপুনি ৰেজিষ্টাৰ কৰিছে তেতিয়া লগইনত ক্লিক কৰিব লাগিব। হয়তো আপোনালোকে ৰেজিষ্টাৰ কৰা নাই, আপোনালোকে কি কৰিব লাগিব, ৰেজিষ্টাৰ নাও ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। আৰু লগতে ইয়াতে আপুনি দেখিবলৈ পাইছে যে ইম্পৰ্টেন্ট নোটিছ। ইয়াতে যদি ইম্পৰ্টেন্ট নোটিছ যেটো দিছে পাব্লিক নোটিছ, মই আগৰ ভিডিঅ'টোত আলোচনা কৰিছোঁ। সেই ভিডিঅ'টো যদি চোৱা নাই মোৰ এই ভিডিঅ' ডেসক্ৰিপশন বক্সত সেই ভিডিঅ'টোৰ লিংক দিয়া থাকিব, আপোনালোকে তাৰ পৰা চাব পাৰিব। আৰু গাইডলাইন ফৰ ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড। মেৰিট এৱাৰ্ডৰ যিখিনি গাইডলাইন আছে গোটেইখিনি গাইডলাইন ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি তাৰ পৰা চাব পাৰিব। মানে 80% বা তাৰ ওপৰত পালে প্ৰতিজন ছাত্ৰ বা ছাত্ৰীক যিবিলাকে 80% বা তাৰ ওপৰত পাইছে তেখেতসকলক এটা স্কুটি দিব। তো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ইয়াতে ক্লিক কৰিব। ইয়াতে আপোনালোকে ক্লিক কৰিলে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব। ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনালোকৰ যেটো ছাত্ৰ ছাত্ৰীসকলৰ যেটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে দিব লাগিব। তাৰপিছত ৰোল নাম্বাৰ ইয়াতে ৰোল দিব লাগিব, ইয়াতে নাম্বাৰ দিব লাগিব আৰু এটা ফোন নাম্বাৰ দিব লাগিব। এটা ফোন নাম্বাৰ দি এবাৰেই ইয়াতে একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব। এটা ফোন নাম্বাৰ দিব। তাৰপিছত গেট OTP যেটো আছে ইয়াতে ক্লিক কৰিব। তাৰপিছত আপোনালোকলৈ এটা OTP আহি যাব। এতিয়া ইয়াতে যেটো OTP আহিছে OTPটো মই ইয়াতে ভৰাই দিছোঁ। ইয়াতে OTPটো ভৰাই দিয়াৰ পিছত ভেৰিফাই এণ্ড ৰেজিষ্টাৰ ইয়াতে আপোনালোকে ধুনীয়াকৈ এটা ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে এনেকুৱাকৈ দেখাব যে ৰেজিষ্ট্ৰেশ্যন সাকসেসফুল। ৰেজিষ্ট্ৰেশ্যনটো সাকসেসফুল হৈছে বুলি দেখাব। মই এইখিনি স্ক্ৰীনশ্বট মাৰি এটা PDF আপোনালোকৰ বাবে বনাই ৰাখিছোঁ। মই এটা এটাকৈ দেখাই যাম। ইয়াতে পাৰ্সোনাল ডিটেইলছটো প্ৰথমে ফিল আপ কৰিব লাগিব, তাৰপিছত এক্সাম ডিটেইলছ, তাৰপিছত ৰিভিউ এণ্ড সাবমিট। এই তিনিটা প্ৰচেছ আছে। প্ৰথম প্ৰচেছত এপ্লিকেশ্যন ইনফৰমেশ্যন, ইয়াতে ফোন নাম্বাৰ দিব লাগিব। তাৰপিছত ইয়াতে যেটো ষ্টাৰ মাৰ্ক দিয়া আছে সেই ডিটেইলছখিনি ইয়াতে কিছুমান ডিটেইলছ ইয়াতে ফিল আপ হৈ থাকিব। ঠিক আছে, আপোনালোকে ইয়াতে যিখিনি ফিল আপ কৰিব লাগিব এইখিনি ফিল আপ হৈ থাকিব। এপ্লিকেশ্যনত ইয়াতে খালি মোবাইল নাম্বাৰটো দিব লাগিব আৰু বাকিখিনি ফিল আপ হৈ থাকিব, মানে অটোমেটিক ফিল আপ হৈ থাকিব। কাৰণ আপুনি যেতিয়া ৰেজিষ্ট্ৰেশ্যন সাকসেসফুলি কৰিছে তেতিয়া আপোনাৰ এই ইনফৰমেশ্যনখিনি ইয়াতে আহি গৈছে। এতিয়া আপুনি কি কৰিব, মাদাৰ্ছ নেম, ইয়াতে মাদাৰ্ছ নেমটো দিব লাগিব। সেই এপ্লিকেণ্ট বা ছাত্ৰ বা ছাত্ৰীজনীৰ মাকৰ নাম দিব লাগিব। ইয়াতে ইমেইল ID ভৰাই দিব লাগিব। ইয়াতে ডিষ্ট্ৰিক্টটোৰ নাম মানে দিব লাগিব, মানে চুজ কৰিব লাগিব। ইয়াতে প্ৰেছ কৰিলে ডিষ্ট্ৰিক্টৰ নাম আহি যাব। তাৰ পৰা যেটো এপ্লিকেণ্টৰ যেটো নিজৰ ডিষ্ট্ৰিক্ট সেই নিজৰ ডিষ্ট্ৰিক্টটো চুজ কৰিব লাগিব। তাৰপিছত ইয়াতে নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আহি যাব। তেতিয়া আহি যাব মানে পাৰ্সোনাল ডিটেইলছটো হৈ গ'ল। এতিয়া এক্সাম ডিটেইলছটো আহি যাব। ইয়াতে হায়াৰ সেকেন্ডাৰী এক্সামিনেশ্যন ডিটেইলছ, নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম হুইচ দ্য ষ্টুডেণ্ট পাছড দ্য হায়াৰ সেকেন্ডাৰী ফাইনেল এক্সামিনেশ্যন। হায়াৰ সেকেন্ডাৰী ফাইনেল এক্সাম কোনটো ইনষ্টিটিউশ্যনৰ পৰা পাছ কৰিছে সেইটো দিব লাগিব। আৰু কিছুমান ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰোল নাম্বাৰ এইখিনি আল্টিমেটলি ফিল আপ হৈ থাকিব, সেইকাৰণে মই ব্লাৰ কৰি ৰাখিছোঁ। তাৰপিছত কি কৰিব লাগিব, তাৰপিছত মই তলৰ পিনে দেখাই আছোঁ। তাৰপিছত যিখিনি মানে আল্টিমেটলি যিখিনি ফিল আপ হৈ থাকিব এইখিনি আপোনালোকে বাকী ডেটখিনি ফিল আপ কৰিব নালাগে। তাৰপিছত ইয়াতে কি কৰিব লাগিব, যিখিনি ফিল আপ কৰিব লাগিব সেইখিনি দেখাই আছোঁ। ইয়াতে টোটাল মাৰ্কছ অবটেইন, ইয়াতে ক্লিক কৰি এই মাৰ্কখিনি ভৰাব লাগিব। কিমান নম্বৰ ছাত্ৰ বা ছাত্ৰীজনীয়ে পাবলৈ সক্ষম হৈছে আউট অফ 500, মানে 500 মাৰ্কৰ ভিতৰত। ইয়াতে মাৰ্ক ভৰোৱাৰ লগে লগে ইয়াতে পাৰ্চেণ্টেজটো আল্টিমেটলি আহি যাব।
ইয়াতে কি কৈছে ৰিমাৰ্কছ যদি কিবা ৰিমাৰ্কছ থাকে দিব লাগিব যেহেতু ইয়াতে ষ্টাৰ মাৰ্ক নাই এইটো বাধ্যতামূলক নহয় দিলেও হ'ব নিদিলেও হ'ব তাৰ পিছত ইয়াতে যিখিনি আছে ইয়াতে দিয়া আছে যে এডুকেশ্যনেল ডিটেইলছ দিব লাগিব এনৰোল ইন কলেজ ইউনিভাৰ্চিটি যদি হায়াৰ সেকেন্ডাৰী পাছ কৰি কোনো কলেজ বা ইউনিভাৰ্চিটি এডমিশ্যন হৈছে তেতিয়াহ'লে ইয়াজ দিব লাগিব আৰু যদি এতিয়ালৈকে এডমিশ্যন হোৱা নাই তেতিয়াহ'লে নো দিব লাগিব আৰু ইয়াতে কৈছে উইদাৰ এডমিশ্যন হেজ বিন টেকেন থ্ৰু আসাম সামাত পৰ্টেলৰ যোগেদি যদি এডমিশ্যন লৈছে তেতিয়াহ'লে ইয়েছ দিব লাগিব আৰু যদি অন স্পটত গৈ কলেজত গৈ ডাইৰেক্ট এডমিশ্যন হৈছে তেতিয়াহ'লে নো দিব লাগিব তো মই এতিয়া ইয়েছ দি দেখাই আছোঁ যেতিয়া আপুনি কি কৰিব আৰু এটা কথা মই দেখাই আছোঁ যেতিয়া আপুনি ইয়াতে আপোনাৰ মাৰ্কটো ভৰাব কেণ্ডিডেটজনে মাৰ্ক ভৰাব তেতিয়া মাৰ্ক ভৰাব ইয়াতে পাৰ্চেণ্টেজটো আহিব তেতিয়া কি হ'ব ইয়াতে মাৰ্ক ভৰোৱাৰ লগে লগে ইয়াতে পাৰ্চেণ্টেজটো আহি যাব আৰু ইয়াতে এলিজিবল ক্ৰাইটেৰিয়াত যিটো ষ্টাটাছ আছে ইয়াতে এনাবল বুলি দেখাব তাৰপিছত কি কৰিব লাগিব ইয়াতে যেতিয়া এলিজিবল ষ্টাটাছ এনাবল বুলি দেখাইছে ইয়াতে এডুকেশ্যনেল ডিটেইলছ ইয়াতে এনৰোল ইন কলেজ ইউনিভাৰ্চিটি যদি কলেজ ইউনিভাৰ্চিটি এনৰোল কৰিছে তেতিয়াহ'লে ইয়েছ দিব লাগিব ইয়েছত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে দুটা অপশ্যন আহি যাব এইটো বাধ্যতামূলক নেম অফ দ্য ইনষ্টিটিউশ্যন হোৱেৰ দ্য এপ্লিকেণ্টছ ইজ প্ৰেজেণ্টলি ষ্টাডিং তাত য'ত এডমিশ্যন হৈছে যেটো মানে ইউনিভাৰ্চিটি হওক বা কলেজত হওক বৰ্তমান পঢ়ি আছে সেই কলেজ বা ইউনিভাৰ্চিটিৰ নামটো ইয়াতে দিব লাগিব তাৰপিছত আছে ডিষ্ট্ৰিক্ট অফ দ্য প্ৰেজেণ্ট ইনষ্টিটিউশ্যন সেই বৰ্তমান যেটো বিদ্যালয়ত পঢ়ি আছে তাৰ কি কৰিব লাগিব তাৰ ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে দিব লাগিব হয়তো যেটো ইউনিভাৰ্চিটি বা কলেজত পঢ়ি আছে সেইটো কোনটো ডিষ্ট্ৰিক্টত এই ডিষ্ট্ৰিক্টটো দিব লাগিব তাৰপিছত ইয়াতে যদি কয় উইদাৰ এডমিশ্যন হেজ বিন টেকেন থ্ৰু আসাম সামাৰ্ট পৰ্টেলৰ যোগেদি যদি লৈছে তেতিয়াহ'লে ইয়েছ মাৰিব লাগিব আৰু ইয়েছ মাৰিলে কি হ'ব ইয়াত যেতিয়া মাৰিব ইয়াতে ইয়েছ মাৰাৰ লগে লগে ইয়াতে সেই সামাৰ্ট পৰ্টেলৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো দিব লাগিব দিয়াৰ পিছত ইয়াতে নাম্বাৰটো ভৰাই দিব মই নাম্বাৰটো ভৰাইছোঁ সেইকাৰণে মই ব্লাৰ কৰি ৰাখিছোঁ ইয়েছ মাৰাৰ লগে লগে যিটো অপশ্যন আহিব অপশ্যন হিচাপত গ'লেই হ'ল তাৰপিছত ইয়াতে যিটো নেক্সট অপশ্যন আছে নেক্সট অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে অভাৰভিউ এটা আহি যাব ইয়াতে অভাৰভিউ মানে ৰিভিউ আহি যাব ইয়াতে আপুনি যিখিনি ফিল আপ কৰিছে মই অলপ ডাঙৰকৈ দেখাব লাগিব ইয়াতে যিখিনি নেম জেণ্ডাৰ ফোন নাম্বাৰ ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ইমেইল ডিষ্ট্ৰিক্ট এইখিনি ইয়াতে আহিব মই ব্লাৰ কৰি ৰাখিছোঁ তাৰপিছত এক্সাম এণ্ড এডুকেশ্যনেল ডিটেইলছ ইনষ্টিটিউশ্যন নেম আহিব ইনষ্টিটিউশ্যন ডিষ্ট্ৰিক্ট আহি যাব য'ত পঢ়ি আছে তাৰপিছত এই গোটেইখিনি ৰিভিউটো চাব লাগিব তাৰপিছত ইয়াতে নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন ছেশ্যন টোটেল মাৰ্কছ পাৰ্চেণ্টেজ ৰিমাৰ্কছ এইখিনি আহি যাব তাৰপিছত আছে এনৰোলমেণ্ট ইন কলেজত যদি এনৰোল কৰিছে ইয়েছ নে নো লিখিছে ইয়াতে আহিব প্ৰেজেণ্ট ইনষ্টিটিউশ্যনৰ নাম আহি যাব তাৰপিছত প্ৰেজেণ্ট ইনষ্টিটিউশ্যন ডিষ্ট্ৰিক্ট আহিব এডমিশ্যন ভায়া সামাৰ যদি ইয়েছ দিছে ইয়েছ আহিব সামাৰটোৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে আহি যাব তাৰপিছত ইয়াতে বেটাৰমেণ্ট এপিয়াৰেঞ্চ কেটাগৰী যদি কিবা ইয়েছ নো আছে ইয়েছ নো আহি যাব গোটেইখিনি ষ্টাটাছ চেক কৰাৰ পিছত ইয়াতে কিছুমান ঘৰ আছে এই ঘৰবিলাকত টিক মাৰ্ক দিব লাগিব মই দেখাই আছোঁ ইয়াতে গোটেইখিনি চেক কৰাৰ পিছত ইয়াতে কিছুমান মানে কিবা আহিছে এইটো আপোনালোকে পঢ়ি ল'ব পঢ়ি লোৱাৰ পিছত ইয়াতে যিটো মানে ঘৰ আছে এই ঘৰবিলাকত আপোনালোকে টিক মাৰ্ক দিব টিক মাৰ্ক দিয়াৰ পিছত ছাবমিট এপ্লিকেশ্যন ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ঠিক আছে এতিয়া মই দেখাই আছোঁ এতিয়া মই ইয়াতে ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত ইয়াতে ছাবমিট এপ্লিকেশ্যন ইয়াতে আপোনালোকে এটা ক্লিক কৰি দিব ছাবমিট এপ্লিকেশ্যনত ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি বুলি দেখাব আৰু ডাউনলোড একনলেজমেণ্ট ৰিচিপ্ট আপোনালোকে ইয়াৰ পৰা একনলেজমেণ্ট ৰিচিপ্টটো ডাউনলোড কৰি ল'ব পাৰিব তো এনেকুৱাকৈ কৰিলে আপোনালোকে ছাকচেছফুলি কি কৰিব পাৰিব তাৰপিছত মই একনলেজমেণ্ট ৰিচিপ্টটো মই ডাউনলোড কৰিছোঁ কাৰণ মই ব্লাৰ কৰি ৰাখিছোঁ কাৰণ হ'ল এইটো একচুৱেলি কনফিডেন্সিয়েল মানে গোপনীয়তা বজাই ৰাখিব লাগিব কনফিডেন্সিয়েল সেইকাৰণে মই কিবা কৰিছোঁ ঠিক আছে তাৰপিছত আপোনালোকে আকৌ হোমলৈ ঘূৰি আহিব তাৰপিছত ইয়াতে যদি আপুনি লগইন কৰি আপোনাৰ যেটো এপ্লিকেশ্যন ষ্টেটাছটো চাব বিচাৰে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ আহি যাব সাইন ইন টু ইয়োৰ একাউণ্ট ইয়াতে ফোন নাম্বাৰ দিব ফোন নাম্বাৰ দি ইয়াতে গেট অ'টিপিত ক্লিক কৰিব গেট অ'টিপিত ক্লিক কৰাৰ লগে লগে অ'টিপি যেটো আহিব সেই অ'টিপিটো আপোনালোকে ইয়াতে ভৰাই দিব অ'টিপিটো ভৰাই দিয়াৰ লগে লগে ইয়াতে মাৰিব লাগিব ভেৰিফাই এণ্ড লগইন ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে
আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন সাবমিটেড সাকসেসফুলি বুলি দেখাব আপোনালোকে ইয়াৰ পৰা চেক কৰিব পাৰিব যদি কিবা ডিসক্ৰিপেন্সি হৈছে বা কিবা ধৰণৰ ভুল হৈছে তেতিয়া আপোনালোকে চাব পাৰিব তো আজি ভিডিঅ'টো এইখিনি আছিল সকলোকে ধন্যবাদ জ্ঞাপন কৰি মই ভিডিঅ'টো সামৰিছোঁ থ্যাংক ইউ